কেনে আছে? ভালে আছে নিশ্চয়। সকলো ভালে থাকক, কুশলে থাকক, মঙ্গলে থাকক, এই কথাষাৰ সদায় কল্পনা কৰোঁ। আচলতে মোৰ যিসকল শুভাকাংক্ষী সদায় ভালে থাকক, সাহি থাকক। আজিৰ কেইবাদিনো ধৰি মই অহা নাই আচলতে বিষয় লৈ। আজি ভাবিলোঁ আজি বিষয় এটা নিশ্চয় আলোচনা কৰাৰ প্ৰয়োজন আছে। বিষয়নো কি, মই আচলতে ভাবি থাকোঁ কেতিয়াবা কিছুমান কথা, আৰু সেই কথাখিনিকে আপোনালোকৰ লগত পাতি চাওঁ। কোনোবাৰ কাৰোবাৰ হয়তো এই কথাবিলাক ভাল ভাল লাগে, হয় হয় লাগে, আৰু কাৰোবাৰ নহয় নহয় লাগে। আজি মোৰ বিষয়টো হ'ল ধৈৰ্য। ধৈৰ্য, এই ধৈৰ্য আগতে আমি দেউতা মাহঁতে কোৱা শুনো, ধৈৰ্যৰ ফল মিঠা। ধৈৰ্য কেতিয়া ধৰিম, ক'ত ধৰিম, কি কৰিম, ধৈৰ্য কি হ'ব? আচলতে মনক প্ৰাধান্য দিম নে বিবেকক প্ৰাধান্য দিম? আমি যিকোনো কাম এটা কৰিবলৈ যাওঁতে মনক প্ৰাধান্য দিম নে বিবেকক প্ৰাধান্য দিম? যিকোনো এটা কাম কৰোঁতে আমি কিমান সিদ্ধান্ত লওঁতে কিমান সময় গ্ৰহণ কৰিম? ধৈৰ্য তাতে আছে। ধৈৰ্য ক'ত আছে? আবেগৰ লগত আছে। ধৈৰ্য আছে খঙৰ লগত, ধৈৰ্য আছে ক্ষোভৰ লগত, ধৈৰ্য আছে ভোকৰ লগত। ধৈৰ্য আছে লোভত, ধৈৰ্য আছে মোহত। এইবিলাকত যেতিয়া ধৈৰ্যক আমি প্ৰাধান্য দিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ ভাল ফলাফল নোলাব। আচলতে খং উঠিছে, লগে লগে আপুনি এটা সিদ্ধান্ত লৈছে, নল'ব। খং উঠিছে, অকণমান ধৈৰ্য ধৰক, অকণমান ধৈৰ্য ধৰক। কাৰণ সেই খং উঠাৰ লগে লগে যদি আপুনি কিবা এটা সিদ্ধান্ত লয়, সেই সিদ্ধান্তটো ভুলো হ'ব পাৰে। সিদ্ধান্তটো আপোনাৰ ভুলো হ'ব পাৰে, আপুনি কিবা নক'বলগীয়া কথা কৈ দিব, কিবা নকৰিবলগীয়া কাম কৰি দিব, যিটো আপুনি পিছত অনুতাপ কৰি থাকিব। পিছত আপুনি সেই বিষয়টো লৈ অনুতাপ কৰি থাকিব লাগিব, গোটেই জীৱনটো অনুতাপ কৰি থাকিব লাগিব। সেইকাৰণে খং উঠিলে ধৈৰ্য ধৰক, অকণমান সময় ধৈৰ্য ধৰক। আপুনি দিব আপোনাৰ গোটেই সময়খিনি কি কৰিব, আপুনি সেই সিদ্ধান্তটো ল'বলৈ আপুনি অকণমান ধৈৰ্য ধৰক। আমাৰ বিভিন্ন যে হত্যাকাণ্ড হয়, বিভিন্ন অন্যান্য হয়, কাজিয়া হয়, মূলত কি? ধৈৰ্যৰ অভাৱ। খং উঠিছে, গাড়ী এখনে দুৰ্ঘটনা এটা কৰিলে আমি ভাল বেয়া একো নাচাওঁ, যিখনে দুৰ্ঘটনা কৰিলে সেইখনক দিলোঁ জ্বলাই দিওঁ। তাৰপিছত আৰক্ষীয়ে বিচাৰি নি আমাক এৰেষ্ট কৰে, গ্ৰেপ্তাৰ কৰে। সেই সময়কণত যদি আমি ধৈৰ্য ধৰোঁ, যে কি হ'ব, আচলতে ভুলটো কাৰ আছিলে, সেই সিদ্ধান্তটো ল'বলৈ ধৈৰ্যৰ প্ৰয়োজন আছে। আবেগৰ বশৱৰ্তী হৈ কোনো কাম তাৎক্ষণিকভাৱে কোনো সিদ্ধান্ত লোৱাৰ প্ৰয়োজন নাই। আচলতে মোহত ধৈৰ্য ধৰক, মোৰ লাগিলে কিবা এটা কাম কৰি নেপেলাব। আপোনাৰ কিবা এটা বিষয় বস্তুৰ প্ৰতি মোহ আহিলে, ফুল এপাহ দেখিছে আপুনি ফুলি আছে, আপোনাৰ মোহ জাগিলে খটককৈ ছিঙি নেপেলাব। যিকোনো এটা বস্তু দেখিছে মোহ হৈছে, লৈ নল'ব। ধৈৰ্য ধৰক, ভাবক সেই বস্তুটো লোৱাটো আপোনাৰ কাৰণে উপযুক্ত হয় নে নহয়, আপুনি ল'ব পাৰিব নোৱাৰে, বা বস্তুটো কাৰোবাৰ প্ৰয়োজনেই নেকি, সেই কথাখিনি আপুনি ভাবক। সেই ধৈৰ্য ল'ব লাগিব, পিছত সেই বস্তুটো লৈও কেতিয়াবা পস্তাব পাৰে। লোভত যিকোনো খাদ্য ঘপককৈ খাই নিদিব, লোভ লগা লগে লগে। ধৈৰ্য ধৰক অকণমান, যে আপোনাৰ শৰীৰৰ উপযোগী খাদ্যটো আপুনি নোপোৱালৈকে আপুনি অন্ততঃ ধৈৰ্য ধৰক। এই ধৈৰ্য প্ৰতিটো ক্ষেত্ৰত ধৈৰ্যৰ প্ৰয়োজন আছে। ধৈৰ্য নহ'লে আমি কোনো ক্ষেত্ৰতেই একো কামেই সফলতাৰে কৰিব নোৱাৰোঁ। আচলতে আমি কামটো কৰি পেলাম, কিন্তু পিছত আমি তাৰ কাৰণে অনুতপ্ত হ'বলগীয়া হয়, পিছত তাৰ কাৰণে আমি ভাবিবলগীয়া হয়, কিয় কামটো মই কৰিলোঁ, এই কিয় মই কামটো কৰিলোঁ কথাষাৰ ভাবতকৈ অকণমান সময় ধৈৰ্য ধৰা ভাল। আচলতে সেইকাৰণে যিকোনো সিদ্ধান্তৰ তাৎক্ষণিক ভাৱে আবেগৰ বশৱৰ্তী হৈ কেতিয়াও নল'ব। কেতিয়াও কোনো সিদ্ধান্ত তাৎক্ষণিকভাৱে আবেগৰ বশৱৰ্তী হৈ নল'ব, তাৎক্ষণিকভাৱে কাৰোবাৰ কথা শুনি কিবা এটা সিদ্ধান্ত নল'ব, আবেগিকভাৱে আপোনাৰ কাৰোবাৰ খং উঠি কিবা এটা সিদ্ধান্ত নল'ব, আবেগিকভাৱে আপুনি আনন্দতে কিবা এটা সিদ্ধান্ত নল'ব। প্ৰত্যেকতে ধৈৰ্য আছে, খং উঠিলেও ধৈৰ্য ধৰিব। খং নামে চন্দাল বুলি আমি কথা এটা আছে নহয়, খং উঠিলে সদায় ধৈৰ্য। ধৈৰ্য যিজন মানুহৰ আছে, যিজনে ধৈৰ্য ধৰিব পাৰে, তেওঁ সকলো কামতে সফল হ'ব পাৰে।
কারণ কামটো তেওঁ ভাবে চিন্তা করবলে সুবিধা পায়, বড় আনন্দ লাগিলে বুলিলে কিবা একটা কাম করে নেপেলাব। অকনমান ধৈর্য, এই ধৈর্য, ধৈর্যই জীবনক একটা সুগতি দিয়ে, ধৈর্যই ভবিষ্যতের দিনত আপনি অনুতপ্ত নোহাকই আপনার রাখব পারে। আর ধৈর্য নহলে আপনি যিকোনো কামর পিছত কিন্তু আপনি অনুতাপ করব। নমস্কার, কথাখিনি কলো কেন লাগিলে কব, যদি ভাল লাগিলে ভিডিওটি শেয়ার করবেন।